নগাবাদ বেকাজান মৈথাই একাডেমীৰ তৰফৰ পৰা ঈশান নিউজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই আগতেও আপোনালোকৰ আগত কৈছোঁ, নগাবাদ বেকাজান এই তিতাবৰ সমষ্টি যোৰহাট জিলাৰ এটা একেবাৰে পিছপৰা অঞ্চল, এটা নগা পাহাৰৰ সীমান্তৱৰ্তী এটা অঞ্চল। এই অঞ্চলৰ পৰা আজি এই মৈথাই একাডেমী, নগাবাদ বেকাজান মৈথাই একাডেমীৰ পৰা সদৌ অসম ভিত্তিত 28জনকৈ যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰি এই অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। 28জন যুৱক যুৱতীৰ ভিতৰত 26জনেই এই অঞ্চল বিভিন্ন ধৰণৰ সোণৰ, ৰূপৰ আৰু ব্ৰঞ্জৰ পদকেৰে এই অঞ্চলটিলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। আমি সীমিত সা সুবিধাৰ মাজেৰে এই ছাত্ৰ ছাত্ৰীসকলক, এই একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰশিক্ষণ দি থকা হৈছে। ইয়াত যদি আমি চৰকাৰৰ ফালৰ পৰা কিছু আৰ্থিক সাহাৰ্য পাওঁ, নিশ্চয়কৈ অদূৰ ভৱিষ্যতে এই অঞ্চলটোৰ লগতে অসম ৰাজ্যখনৰ লগতে সমগ্ৰ দেশৰ বাবে, সমগ্ৰ ভাৰতবৰ্ষৰ বাবে এই ছাত্ৰ ছাত্ৰীসকলে সুনাম অৰ্জন কৰি বা সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি আমি আশা কৰোঁ।